नमस्कार बंधुसকল মোৰ ভূপেন ব্লগ ইউটিউব চেনেলটোলৈ স্বাগতম। মই আজি আপোনালোকৰ আগত লৈ আহিছো এটা টকলা ফিৰুৱা অনুষ্ঠান। চাই থাকক আপোনালোকে। अरे दानिया खाफाल नेब्रा बिदि खाफाल मोनबाय बंधुकल आही आही अनुष्ठान हे खबर हल इतिया आलोय सकल किहेरे बिदाय दिल जानानि आपनलोके आपनलोके साइलोक আজিৰ অনুষ্ঠানৰ বিদায় সম্পৰ্কে কিছু কথা বক্তব্য দাঙি ধৰিলে আৰু লগে লগে এই অনুষ্ঠান আজি ইয়াতে সামৰণি মাৰিলে। Ben de bunu
বন্ধুসকল মোৰ এই ভিডিওটো চাই যদি আপোনালোকক ভাল লাগে তেনেহলে আপোনালোকে লাইক কৰক শেয়ার কৰক আৰু সাবস্ক্রাইব কৰক ধন্যবাদ।